Hello viewers, friends and my students. Welcome to Deep Information Center. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় জানা মেট্ৰিক পৰীক্ষাৰ সোশিয়েল সায়েন্স পেপাৰখনত আৰু হায়াৰ সেকেন্ডাৰী ফাৰ্ষ্ট ইয়াৰ লগতে হায়াৰ সেকেন্ডাৰী ফাইনেল এক্সাম জিওগ্ৰাফিৰ কোৱেশ্চন পেপাৰখনত প্ৰতিবাৰতে আহে ভাৰতৰ এখন নক্সা মানচিত্ৰ আঁকি বিভিন্ন স্থান উদ্যোগ নদ নদীৰ নাম সহকাৰে বহুৱা বহুত ইম্পৰ্টেন্ট প্ৰশ্ন হয় আৰু মাৰ্কস থাকে 4 ছাত্ৰ ছাত্ৰীসকল খুব সহজ প্ৰশ্ন হয় আজি আমি প্ৰথমে শিকিব চেষ্টা কৰিম কেনেকৈ সহজে আৰু একেবাৰতে ভাৰতৰ এখন নক্সা মেপ আঁকিব পৰা যায় মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই ভাৰতৰ নক্সা মেপ আঁকিবলৈ হলে প্ৰথমে আমি 14 সেন্টিমিটাৰৰ এডাল ভাৰ্টিকেল লাইন ড্ৰ কৰিম আৰু এই ৰেখাডালত 3 সেন্টিমিটাৰ 7 সেন্টিমিটাৰ আৰু 10 সেন্টিমিটাৰ দূৰত্বত একোটাকৈ ডট ইউজ কৰিম ইয়াৰ পিছত প্ৰথম ডটটোত দুয়োপিনে 1.5 সেন্টিমিটাৰ কৈ দীঘল হৰাইজন্টেল লাইন আঁকিবলৈ চেষ্টা কৰিম ছাত্ৰ ছাত্ৰীসকলে নিশ্চয় দেখা পাইছে তাৰ পিছত পুনৰ আমি দ্বিতীয়টো ডটটোত বাওঁপিনে 2.5 সেন্টিমিটাৰ আৰু সোঁপিনে 5.5 সেন্টিমিটাৰ টোটেল 8 সেন্টিমিটাৰ কৈ হৰাইজন্টেল লাইন আঁকিবলৈ চেষ্টা কৰিম আৰু শেষৰটো ডটত পুনৰ দুয়োপিনে 2 সেন্টিমিটাৰ কৈ অনুভূমিক ৰেখা অংকন কৰিম ছাত্ৰ ছাত্ৰীসকল এই ডট আৰু লাইনৰ সহায়ত আমি এখন সুন্দৰ ভাৰতৰ মেপ আঁকিবলৈ চেষ্টা কৰিম ছাত্ৰ ছাত্ৰীসকল প্ৰথমতে আমি দ্বিতীয় লাইনৰ পৰা খুব ধুনীয়াকৈ অলপ বেকা বেকি কৰি তললৈ মই যেনেদৰে আঁকিবলৈ চেষ্টা কৰিছো এনেদৰে ছাত্ৰ ছাত্ৰীসকলে আঁকিবলৈ চেষ্টা কৰিব পাৰিব ছাত্ৰ ছাত্ৰীসকল মেপ এখন অঁকাৰ আগত প্ৰথমে ভাৰতৰ মেপখন সুন্দৰকৈ চকুৰে নিৰীক্ষণ কৰিব লাগে তাৰ পাছত কেইবাবাৰো ট্ৰাই কৰাৰ ফলত এখন সুন্দৰ মেপ ড্ৰ কৰিবলৈ সক্ষম হ'ব পৰা যাব এনেকৈ চেষ্টা কৰিলে 100% আঁকিব পৰা যাব বুলি মই আশা কৰিলোঁ ছাত্ৰ ছাত্ৰীসকল মই এটা কথা উল্লেখ কৰিব বিচাৰোঁ যে প্ৰথমতে ময়ো এই ভাৰতৰ মেপ আঁকিবলৈ বহুতবাৰ চেষ্টা কৰিছিলোঁ আৰু বহুতবাৰ চেষ্টা কৰাৰ ফলত মই এখন সুন্দৰ ভাৰতৰ মেপ আঁকিবলৈ সমৰ্থ হৈছিলোঁ গতিকে ছাত্ৰ ছাত্ৰীসকলে এই ভাৰতৰ মেপ আঁকিবলৈ হ'লে বহুতবাৰ চেষ্টা কৰিব লাগিব আৰু চেষ্টা কৰাৰ পিছতহে এখন সুন্দৰ মেপ আঁকিব পৰা যাব যদিহে ছাত্ৰ ছাত্ৰীসকলে ভিডিঅ'টো পছন্দ কৰিছে লাইক কমেণ্ট আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব বুলি আশা থাকিল আৰু যিসকলে আমাৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰি লোৱা নাই সেইসকলে প্লিজ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি আমাক অধিক উৎসাহিত কৰিব বুলি আশা কৰিলোঁ ধন্যবাদ